নমস্কাৰ মই নিভা শইকীয়াই আমাৰ একলব্য অনুষ্ঠানলৈ সকলোকে স্বাগতম জনালোঁ আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে সভ্যতাৰ ক্ৰম বিকাশত কৃষিৰ প্ৰভাৱ অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবৰ কাৰণে আমি আমন্ত্ৰণ কৰি আনিছোঁ এজন নাম জ্বলা তথা স্বনামধন্য ব্যক্তি কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ কমল মল্ল পুজৰ বৰুৱাদেৱ ছাৰ আপোনাক আমাৰ ইয়ালৈ স্বাগতম জনালোঁ নমস্কাৰ ছাৰ আপোনাৰ প্ৰথম প্ৰশ্নটো কৰোঁ মানৱজাতি সভ্যতাৰ দুৱাৰখন খুলি দিছিল কৃষি কাৰ্যই লক্ষ্যহীনভাৱে যেতিয়া মানুহ ঘূৰি ফুৰিছিল তেতিয়াই কৃষিৰ তেওঁলোকে সম্ভেদ পাইছিল আৰু যেতিয়া কৃষিৰ সম্ভেদ পাইছিল তেতিয়াই তেওঁলোকে স্থায়ীভাৱে থাকিবলৈ লৈছিল আৰু সেই একেটা কাৰণে তেওঁলোকৰ বাসস্থানৰ পথ মুকলি হৈছিল কিন্তু ভাৱ হয় আজিৰ সেই দীঘলীয়া ক্ৰম বিকাশৰ কৃষিয়ে আমাক তেনেকুৱা ধৰণৰ সফলতা দেখুৱাব পৰা নাই এই প্ৰসংগত আপুনি কি ক'ব প্ৰথমতে নমস্কাৰ দৰ্শককো আপোনাকো আৰু আপোনাৰ অনুষ্ঠানটোলৈকেও এতিয়া আপুনি যিটো প্ৰথমে প্ৰশ্ন সুধিলে যে আজি কৃষি বিকাশত ইমান কৰিব পৰা নাই মই তালৈকে আহিছোঁ কৃষি জড়িত মানে সং কৃষিৰ লগত জড়িত সভ্যতা চবেই জানে ছেটেলমেণ্ট জানে বহুতে এই কথাটো কয় কৃষিয়ে যিমান কৰিব লাগিছিলে ক কৰা নাই মই বাৰু বিশ্বলৈ নাযাওঁ ভাৰতবৰ্ষৰ কথাই কওঁ মানুহে কয় যে কৰা নাই কিন্তু মই কওঁ আপোনাক কেইটামান এক্সাম্পল দি দৰ্শকেও জানি ভাল পাব পুৰণা বহুতে নাজান নতুন চামৰ মানুহে নাজানিব আমি যেতিয়া স্বাধীন হৈছিলোঁ নাইনটিন ফিফটি দশকত যদি চাই তেতিয়া আমাৰ বেংগল ফেমিনৰ পৰা দুৰ্ভিক্ষৰ পৰা চব আছিলে খাবলৈ পোৱা নাছিলে এনেকুৱা দিন আছিলে যে ইউ এছ এৰ পৰা জাহাজত ফুড আহিলে আমাৰ মানুহে খাব পায় সেইটো আছিলে ইণ্ডিয়াৰ অৱস্থা ফিফটি ডি কেট যিটো আছিলে তেতিয়াই ইভেন আপোনাৰ হেৰিত পেডক ব্ৰাদাৰ্ছ বুলি আছিলে ইউ কেড যিটো জানেই তেওঁলোকে কৈছিলে ইণ্ডিয়া এখন দেশ যোনে ভিক্ষাৰ মানে কি কয় সঁজুলি লৈ ঘূৰি থাকে ভিক্ষা কৰি থাকে মানে সেইটো আছিলে ষ্টেজ আমাৰ তেতিয়া আমি প্ৰডিউচ কৰিছিলোঁ ফিফটি ওৱান মিলিয়ন টন অফ ফুড পপুলেশ্যন আমাৰ আছিলে থ্ৰী হাণ্ড্ৰেড ফিফটি ওৱান মিলিয়ন সেই সময়ত থ্ৰী তেতিয়া আমি খুৱাব পৰা নাই থ্ৰী ফিফটি ওৱান মিলিয়ন মানুহক আমাৰ প্ৰডাকশ্যনেৰে খোৱাব পৰা নাছিলোঁ আজি আমাৰ পপুলেশ্যন হ'ল বাৰশ পঁচিছ মিলিয়ন চাৰিগুণ বাঢ়িলে কৃষি বাঢ়ি আহিলে আমাৰ কৃষিৰ সেই ফিফটি ওৱানৰ পৰা আজি টু হাণ্ড্ৰেড ছিক্সটি এইট মিলিয়ন টন চাৰিবাৰ চাৰিগুণ বাঢ়িলে পপুলেশ্যন চাৰিগুণ বাঢ়িলে কৃষি প্ৰডাকশ্যন চাৰিগুণ বাঢ়িলে তথাপি মানুহে কয় কৃষি আগবঢ়া নাই আজি চাওক এটা সময় আপুনি যদি চাই ফ্ৰুটছ বিলাক বিভিন্ন এপ এপল আছে বা আপোনাৰ আঙুৰ আছে আমাৰ অসমৰ মানুহে খাব পৰা নাছিলে মানে বেমাৰ হ'লে খায় মানে এপল খাবলৈকে যেতিয়া বেমাৰ হয় সেইটো এটা পৰিস্থিতি আছিলে আমিয়েই যেতিয়া ষ্টুডেণ্ট আছিল আজি এভৰিৱেৰ এপল এভেইলেবল আপুনি য'লৈকে যায় যিমান দোকান আমাৰ অসমৰ গাঁৱে ভূঞে দোকানত পাব আঙুৰ এভেইলেবল তথাপি মানুহে কয় যে কৃষি আগবঢ়া নাই আৰু এটা কথা অভিযোগৰ কথা কোৱা নাই ইমানখিনি আগবাঢ়ি গ'ল কিন্তু আপোনাৰ চেলেঞ্জত হওক যিমান আপোনাৰ ফুড প্ৰডাকশ্যনটো আমাৰ বাঢ়ি গৈছে সিমানেই কৃষিৰ পৰা মানুহবোৰ ওলাই গৈছে চহৰমুখী হৈছে

গতিকে এতিয়া কথাটো হৈছে যে সেইকাৰণে ফুড আছে কাৰণে আমাৰ বহুত ফুড ৱেষ্টো হয় আমাৰ ইমান ৱেষ্ট কৰে ৱেষ্ট কৰা ফুডখিনিয়ে এটলিষ্ট এন হাজাৰ হয়তো আমাৰ প্ৰায় থাৰ্টি টু ফৰ্টি মিলিয়ন টন ফুড ৱেষ্ট হয় ইয়াৰলি মানে ইমান ৱেষ্ট কৰে গতিকে সেইটো এটা ছেভিংৰ পাঞ্জাৱৰ ওপৰত নহয় এইটো মই আপুনি অসমৰ কথালৈ আহিলে এতিয়া মই কাণ্ট্ৰি হিচাপে কৈ আছিলোঁ এতিয়ালৈকে মই কাণ্ট্ৰি হিচাপে কৈ আছিলোঁ এতিয়া অসমৰ ক্ষেত্ৰত মানে কাণ্ট্ৰি হিচাপেও আপুনি ধৰক আগতে ৰাইচ টাইচ আমি বাহিৰলৈ পঠ পঠিয়াব পৰা নাছিলোঁ ইণ্ডিয়া আমাৰ ওচৰৰ আপোনাৰ থাইলেণ্ড ৰাইচ এক্সপৰ্টত নাম্বাৰ ওৱান আছিলে আজি তিনি বছৰ আগত কিন্তু আজি ইণ্ডিয়া ৰাইচ এক্সপৰ্টতো নাম্বাৰ ওৱান হৈছে থাইলেণ্ডক পিছপৰা মানে আমি প্ৰডাকশ্যন কৰিছোঁ ইমানখিনি বিচাৰে এশ হাণ্ড্ৰেড এণ্ড ছিক্স টু এইট মিলিয়ন টন আমি আজি ৰাইচেই প্ৰডিউচ কৰোঁ ইণ্ডিয়াত হুইটটো বেলেগেই কথা আছে এনিৱে এতিয়া আপুনি যিটো কৈছে অসমৰ কথা যিটো হয় অসমত এতিয়া যদি ধান হিচাপে চাবলৈ যায় আপুনি আমি যথেষ্ট উৎপাদন কৰোঁ অসমৰ খেতিটো যদি চাই দহ এঘাৰ নাইনটিন হাণ্ড্ৰেড টেন ইলেভেন সেই পিৰিয়ডটোত চালে আমাৰ নেগেটিভ নিগেটিভ আছে মাইনাস আছে কৃষি আমার গ্রো করে মাইনাস জিরো পয়েন্ট টু আমার আজি কিন্তু গ্রো করে আছে ফোর ফাইভ টু ফাইভ মানে গ্রোথ রেট তো ফাইভ পার্সেন্ট লেগ বুঝে নাই গেলে কথাটো হয়েছে ডেভেলপমেন্ট ইয়াতো হয়েছে কিন্তু বহুতখানি আমার যে বাহিরেরপা আনবলগা হয়েছে চাউল চাউল সে হঠাগ হয়েছে সেইট হয়েছে বহুতখানি তার এফ চি আই প্ৰকিঅ'ৰমেণ্ট নকৰা কথা আছে ফাৰ্মাৰে আমাৰ প্ৰডাকশ্যন হৈছে বিক্ৰী কৰিব নোৱাৰা আউটলেটৰ কথা আছে সেইবিলাক সেইবিলাক কাৰণে কিছুমান আমাৰ বাহিৰৰ পৰা আনি থাকিব লগা হৈছে কিন্তু আডাৰৱাইজ অসম এনেকুৱা এখন ষ্টেট আমিতো খাবই পাৰোঁ আমি খুৱাব পাৰোঁ মই মই হিচাপ কৰি দি দিছোঁ গভমেণ্টক যে আমি মোর দেন ডাবল টু উইদিন থ্রি ইয়ার্স প্রডিউস করবো তিন বছরের ভিতর আমি আজি যে করে আছো সেই পুরা প্ল্যান প্রোগ্রেম দিয়া হয়ে গেছে যদি আমি করি দুগুণের বেশি তো আমি প্রায় ষাঠি লাখ মেট্রিক টন বাহিৰলৈ পঠিয়াব পৰা পঠিয়াব আমার সেই কেপাসিটি আছে গতি আমার কৃষির ক্ষেত্র যে ভবিষ্যৎ দিনটো খুব ভাল হয় হব মানে এই যিবিলাক প্লেন লৈ আছে সেই প্লেনখিনি ভালকৈ ইমপ্লিমেণ্টেশ্যন হ'ব লাগে কৃষক আমাৰ ৰেডি আছে মই আজি খুব ভাল লাগে য়াং কৃষক কিছুমানো পাওঁ তেওঁলোকে মানে কৰিছে যে আমি প্ৰডিউচ কৰিমেই বাকী কৃষকেও কৰিব খোজে কিন্তু সেই কৃষকক পাব লগা অকণমান তেওঁলোকে এতিয়াও পাবলৈ সেইটো আমি দিব লাগিব ছাৰ অসম এখন কৃষি প্ৰধানকৈ ক'ব পাৰি নহয় জানো মই আগতে এই কথাটো এবাৰ এখন মিটিঙত কৈছিলোঁ আপোনাৰ লগত এগ্ৰী কৰি কোৱা নাই মই কৈছিলোঁ অসম এখন কৃষি প্ৰধান দেশ বুলি কয় মই যেতিয়া আহিছিলোঁ তেৰ বছৰমান পিছতে কিন্তু যদি আমি বেলেগৰ ওপৰত ডিপেণ্ডেই কৰিব লাগে কিহৰ কৃষি প্ৰধান দেশ আমি নহয় নহয় সেইকাৰণে কৃষি প্ৰধান দেশটো আমি কৰিব পাৰোঁ মই চেলেঞ্জ দি কৈছোঁ আপোনাক এতিয়া ধৰক মই এটা এক্সাম্পল দিলে বুঝি পাব যে ধৰক আমি প্রায় ফিফটি টু ফিফটি থ্ৰী লাখ মেট্রিক টন আমি রাইস আমি কৰিব পাৰোঁ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি লাখ মেট্রিক টন হিসাব কৰি পেলাই আমি দিছিলোঁ তাৰমানে কি যেতিয়া আমি হাণ্ড্ৰেড এণ্ড টুৱেণ্টি লাখ তেতিয়া আমাৰ কৃষি প্ৰধান ৰাজ্য রাজ্য হব হবেন এতিয়ালৈকে হোৱাগৈ নাই মই সেইটো কৈ আছোঁ মেক ইট কৃষি প্ৰধান ৰাজ্য যিটো কৈ আছো সেইটো হাতে কামে কৰি দেখুৱাই দিয়ক মানুহে কম কৰে এতিয়া কথাটো হৈছে কি চাব আমি আমাৰ অসমত যিমান জাতিৰ ধান আছে আটাইবিলাক আমাৰ সংৰক্ষণ কৰা আছে আমাৰ ইউনিভাৰ্চিটিত আমাৰ সারে থ্রি থাউজেণ্ড ফাইভ হান্ড্রেড আছে বিভিন্ন জাতৰ মানে প্রজাতির ধানৰ শস্য বহুতে কয় আমার পুৰণাবোৰ নাইকিয়া হৈ গল কিন্তু আমি আমাৰ এটা ষ্টেচন আছে কৰিমগঞ্জ তাত কৰা ৰখা আছে দুহেজাৰ কিন্তু যিমানখিনি অসমৰ আছে মেটেৰিয়েল সেই আমাৰ আমার লৈ গৈ ফিলিপাইনছত ব্ৰিডিং কৰিছিলে মানে কৰি আসাম বুলি কয় সেই গোটেই বস্তুটো

ওৱান টন প্ৰডাকশ্যন পাইছোঁ প্ৰতি হেক্টৰত আমাক লাগে চাৰি টন তিনি টনকৈ প্ৰতি হেক্টৰ মাটিৰ পৰা আমি কম পাই আছোঁ ন সেইকাৰণে এনেকুৱা কিছুমান ভেৰাইটি লাগে যিটোৱে সেই চাৰি টনটো দিবগৈ সেইকাৰণে আমি কি কৰিছোঁ যে ইণ্ডা আমাৰ যিখিনি নিজৰ ভেৰাইটি আছে অসমৰ অসমৰ এৰিয়া দহ পাৰ্চেণ্ট এৰিয়া আমি ইয়াৰ মাৰ্ক কৰিছোঁ য'ত আমাৰ ইণ্ডিজেনাছ ভেৰাইটিটো গ্ৰ' হ'ব কথাটো হৈছে তেনে এটা হাই এল্ডিং ইমান এৰিয়া হাইব্ৰিড ইমান এৰিয়া আমাৰ লোকেলবিলাক ইমান এৰিয়া এৰিয়াবিলাক ভাগ কৰি দিয়া হৈছে মানে প্লেন পলিচি তাৰ ওপৰত দি দিছোঁ আমৰ খেতি আমি প্ৰেক্টিকেলি নকৰোঁ বুলি ক'ব লাগিব অসমই অসমৰ কথা সুধিছে ন ইণ্ডিয়া অসমৰ কথা প্ৰেক্টিকেলি আপুনিও জানে অসমৰ আম মানে এইটো পপুলাৰ নহয় যিবিলাক ভেৰাইটি আপুনি ভাল পায় মানে বজাৰৰ পৰা কিনি আনি খায় আপুনি জছেৰী আম খাব লেংৰা খাব অমুক খাব সেইবিলাক আমাৰ ইয়াত নহয় মানে এতিয়াও তাৰ জলবায়ু সেইটো আছে কিছুমান ইনচেক্ট পেষ্টৰ প্ৰব্লেম আছে চইলৰ কথা আছে গতিকে সেইটো আমাৰ অসমত সেই আম আম চেণ্ট্ৰিক হৰ্টিকালচাৰটো আমাৰ হোৱা নাই বুজা নাই জলবায়ু আমৰ ক্ষেত্ৰত আমাৰ কিন্তু আপুনি কলৰ ফালে যদি যায় কলত আমি ষ্ট্ৰং

আপোনাৰ আজিকালি এগ্ৰিকালচাৰ বিজনেছ চেণ্ট্ৰিক কি যিটো এগ্ৰিকালচাৰ কৰিলে পইচা বেছিকৈ পাব এতিয়া আমাৰ যদি আমখিনি যদি গোটাই লয় অসমত টেঙা আমখিনি গোটাই লয় গোটাই লৈ ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট যদি আপুনি জেম জেলি কৰিব যায় তিনিদিনৰ ভিতৰত আপোনাৰ ফেক্টৰী ফিড হৈ যাব নে নাই সিমান কুৱান্টিটি অফ প্ৰডাকশ্যন আমাৰ নহয়গৈ এইটো হাউচ হোল্ড ইয়াত হ'ব পাৰে কিন্তু মানে হেৰি হিচাপে নহয় বিজনেছ হিচাপে নহয় কেননা আমি আমটো তেনেকুৱাকৈ করাই নাই খেতি যিটো কয় বাহির বিহারত যাও আমৰ খেতি ইমান ধুনীয়াকৈ করে মানে বেঙ্গলত যাও বা আপনি যদি হেৰিত যায় মহারাষ্ট্রত যায় মানে যে ম্যাঙ্গো কয় সবচেয়ে বেশি এক্সপোর্ট হয় মানে হেক্টাৰ হেক্টাৰ এৰিয়াত ম্যাঙ্গো আছে খেতি করে মানে মেংগৰ খেতি আমার যেনেকুৱা

সেই ফল মূলবিলাকৰ ভিতৰত আমাৰ কিছুমান আছে মেচেকা টেঙা ৰবাব টেঙা ৰবাব টেঙাও দুই ধৰণৰ বগা ফুটাবোৰ থাকে কিছুমান ৰঙা ফুটাবোৰ থাকে এনেকৈ বিভিন্ন ধৰণৰ ফল আছে আৰু তাৰোপৰি আছে দুটা দুবিধ টেঙা চকলা টেঙা আৰু জৰা টেঙা জৰা টেঙাটো আগতে অভয়াৰণ্যবিলাকত হৈছিলে জংঘলীৰ নিচিনাকৈ হৈছে মই বাকীকেইটা কথাটো ক'লোৱেই ৰসদৈ বুলি এটা আছে কৰদৈতকৈ ডাঙৰবিধ ৰসদৈ কিন্তু ইয়াৰ ভিতৰত দুবিধ উল্লেখযোগ্য টেঙা হৈছে চকলা টেঙা আৰু জৰা টেঙা বহুতো দিশৰ পৰা কৈছোঁ

অরেঞ্জ বাড়ি আছে যে কমলা টেঙা বস্তুট কারণ আমি কমলা টেঙাত আমি যথেষ্ট স্ট্রং হয়ে আছি হোমো ঠিক তেনে নেমু টেঙা ধর সেইট আমার স্ট্রং আহি আছে গিয়ে চকলা টেঙা এইখিন বস্তু কি হয়েছে ল এই ন্যাচারেল প্রসেস অফ সিলেকশন আৰু হেৰি কয় এতিয়া ইয়াক হয়তো অকমান আমি প্রাধান্য দি পেল বলে আছে কেন এই আমার আপনি যে ইয়ার আমার লগত জড়িত চকলা টেঙা বা হ্যাঁ টেঙা তো সেইখানে এটা মানে মানুষের বস্তুট গই আসলে কি ফুড আইটেম সিডেল যে রাইস মেজ বা এইবিল হুইট সুইট কয় আৰু ফল মূল কণী গাখীর ইয়ার উপর জোর ইমান পরি আছে যে বড়াব অমুক হব লাগে সেই কারণে আর যদি কিন্তু আমার মেইন

তেজপুৰৰ লিচিটো একদম খুব নাম কৰা ডাঙৰ ডাঙৰ লিচু কিন্তু দুৰ্ভাগ্যৰ কথা তেজপুৰৰ লিচিৰ কথা মানুহে সুধিলে ক'ৰ ল'ৰা ছোৱালীবিলাক কয় লিচু চবতকৈ ভাল লিচি পোৱা যায় ডাঙৰ বিখ্যাত তেতিয়া তেজপুৰৰ নামটো কয় কিন্তু তেজপুৰৰ ল'ৰা ছোৱালীয়ে আকৌ সেই লিচিটো খাবলৈ পোৱা নাই এই এইবিলাক কথাবোৰ কেনেকৈ হৈছে বাৰু এইবিলাক কি কৰিব পাৰি বহুতখিনি তেজপুৰ লিচিৰ ওপৰতে ধৰক আমি জি আই ইণ্ডিকেটাৰ লোৱাৰ কথাও ভাবি আছোঁ মানে এটা খুব ভাল লিচি তেজপুরের যে লিচি আপনার এই বাহিরের লিচির লগত কমফর্টেবল ঠিক তে যাট আছে লিচুবাড়ি এরিয়াটা এনি নামে আছে এই এরিয়াবিলাক খুব লিচির কারণে ফেমাস। মাজতে অকমান সব নেগলেক্ট এটা আক হব ধরেছে এটা কি কয় তেজপুর লিচি তার উপরত বিভিন্ন এটা লিচির অর্চার্ড বনোয়া কথাটো যে আমি বিকজ তারপর সেইটা হল আপনার পইচা আনিব পাৰে সেইটো বিজনেছত লাগিব পাৰে বিজনেছত লাগিব গতিকে সেইটো প্ৰমোট কৰা চাৰিওফালে য'ত য'ত হ'ব পাৰে সেইটো খুব দৰকাৰ হৈ পৰিছে সেইকাৰণে মাজতে আমি জাষ্ট দুবছৰৰ পৰা এইটোত লাগিব ধৰিছোঁ যে হাউ টু প্ৰম'ট গোটেই তেজপুৰ লিচিটোৰ সংৰক্ষ সংৰক্ষণ বুলি নহয় সংৰক্ষণ মানে এৰিয়া ৱাইজ জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ লৈ পেলাই আৰু ধৰক মাল্টিপ্লিকেশ্যন কেনেকুৱা ধৰণে কৰিব পাৰি এই বস্তু সকলোৱে হয় সেইটো মানে আমাৰ যিহেতু এইটো বস্তু আছে আমি লিচিটো দিব আমটো দিব নোৱাৰোঁ কিন্তু আমি লিচিটো দিব পাৰোঁ ভাল কোৱালিটি সেই বস্তুটোত আমি যাবলৈ আছোঁ হয় আমি ছাৰ ওপৰত বেছ চৰ্চাও চলি আছে আৰু এতিয়া আপুনি শুনি ভাল পাব বিভিন্ন লিচি সঁচ তেজপুৰৰ বাহিৰেও বিভিন্ন লিচি সঁচ ট্রাই করা হয়েছে যত্ন আপনি আপনি ইয়াতে আছে মই কই দিও এখন ফার্ম চাই কেতিয়াবা বর্ণিহাটের ওসর আমি যেটা এইফালে উলাই গলো আমার গোল্ড রিচার্চ ফার্ম এখন আছে তার নেক্সট নেক্সট প্লট আপনি আছে এগ্রিকালচার ডিপার্টমেন্টর ফার্ম আছে এখন তো আপনার প্রায় 12 ডিফারেট ভেরাইটির লিচি অরসার্ড মানে ডেভেলপ করা আছে আমি করেছো যারহাটত এতিয়া কৰিব গৈ আছে বিশ্বনাথ শেয়ালি ঠিক তে ধৰক এই প্রপাগেশনটি আমি এবাৰ আপনি কিন্তু এইখন চাব ওচৰতে এতিয়া হৈ গল ছিজনটো এতিয়া হৈ গল মানে আজিকালি আছে দ্বার আপুনি আপনি প্লাগ কৰিব পাৰে আগতে আমাৰ তেজপুৰ লিচি বিৰাট গছ হয় মানে বহুত উপরলে চৰাই খাই দিয়ে নেট সেইবিলাকো বহুত কষ্ট কৰিব আছে হৈছে কিন্তু দোয়ার চাপৰ সাপর আপনি ভিতর আমি পালোঁ থ্ৰী আমি ভিতৰত ফাৰ্ষ্ট ইয়ার্সর পাই গলোঁ

মালভোগ শে চম্পা হয় কলৰ বিশাল মার্কেট যিখন আছে সেইখন আমাৰ দুধনৈৰ ওচৰত আছে ইয়াতে সেইখন হল বিশাল মার্কেট এখন মানে কলর মানে এছিয়া ফেমাছ মার্কেট সেইখন গতিকে কলৰ কলর আমি কৰি আছোঁ কি এটা ভাল পুলি লাগে কলর যিটো আমি টেসু কালচাৰেৰে ডেভেলপ কৰিছোঁ কৰি এটা আমি পুলি কালচাৰ মানে বানানা পুলিবিলাক এইখিনি বস্তু কৰিব তাহাঁতে অলপ ডিজিজ ফ্ৰী হয় কিছুমান কিছুমান ডিজিজ আছে সেইটোৰ ওপৰত কামো হৈছে আমি ডিজিজ ফ্ৰী বঞ্চি টপ এটা ডিজিজ আছে মানে ডিফাৰেণ্ট ধৰণৰ সেই ডিজিজখিনিৰ পৰা বচাই দিব পাৰিলে আৰু খুব বঢ়িয়া

এইটাই আমি চাই যে ভীমকলর এটা ডিসডভান্টেজ গুটিটো বেশি থাকে মানে যার কারণে অল্প প্রিফার নকৰে এটা আমি সিডলেস করিব পারি নেকি ভীমকলটো বাকি ক্যারেক্টার রাখি তেনুকা ধরনর কামৰ ওপরও যে সিডটো যদি যদি নাথাকে মানে গুটি যদি না থাকে আর কোয়ালিটি একে থাকে মানুহে অল্প হে করে আর দেখি দেখিবলৈ খুব ভাল নহয় ভীমকলটো আপোনাৰ খাবলে যেটো অট্রাকশন লাগে মহাকাব লাত উল্লেখ আছে তাৰোপৰি ভাৰতীয় যি আয়ুৰ্বেদ শাস্ত্ৰ তাত আকৌ জালুকৰ কথা আছে গতিকে আমাৰ মছলা কিমান পুৰণি বস্তু কিন্তু এই মছলাৰ ক্ষেত্ৰত আমাৰ এতিয়া কেনেকুৱা বাৰু আমাৰ দেশ ইমান স্বাৱলম্বী হ'ব পাৰিছে মচলাৰ ক্ষেত্ৰত বহুতখিনি আমাৰ দেশ ইণ্ডিয়া হিচাপে আমি বহুত আগবাঢ়ি গৈছোঁ বহুতখিনি আগবাঢ়িছোঁ আৰু মছলাত মানে নৰ্থ ইষ্টাৰ্ণ ৰিজন এজ এ হ'ল আছাম ইনক্লুড কৰি পেলাই যদি চাই আমি খুব ষ্ট্ৰং মানে আপুনি ছিকিমত যদি চাই লাৰ্জ কাৰ্ডাম ডাঙৰ যিটো ডাল হেৰি আছে ডালচেনি এইটো হয় স্মল কাৰ্ডামাম হয় আমাৰ ইয়াত যিটো মছলাৰ ভিতৰত জলকীয়াটো আহে চেলি ভূত জলকীয়াৰ পৰা আৰম্ভ কৰি আমাৰ চব আছে আৰু আপুনি যিটো কৈছে ব্লেক পেপাৰ যিটো যথেষ্ট প্ৰডাকশ্যন হয় আমাৰ তাৰোপৰি আমাৰ মচলাৰ যিটো শাৰীত পৰে আপোনাৰ জিঞ্জিয়াৰ আদা আৰু হালধি পাহাৰীয়া জেগাত হা হালধি আপোনাৰ ৱৰ্ল্ডৰ বেষ্ট হালধি প্ৰডিউচ হয় আমাৰ মেঘালয়ত মেঘালয় জয়ন্তীয়া হিলছৰ সেইটো আমাৰ লাকাডং ভেৰাইটি বুলি কয় বেষ্ট মানে হালধি ওৱান অফ দি বেষ্ট আৰু এটা তার আমি ডেভেলপ করি আনি আমার অসমত ফালে লাইছ এটা এই বস্তুটো কারণ তার এক্সপোর্ট ভ্যালু ভাল হই ভাল এই গোটেখিন কারণে গতি মশলা ক্ষেত্রে এই যে কলে আপনি এই আটাইখান স্পেশাল মিটিং হয়েছে স্পেশাল প্রোগ্রাম হয়েছে এই মশলাটা কেনকা এটা ধর কেড়ালা এখন স্টেট আছে তাতে এই জিঞ্জারেরপরা জিঞ্জার অয়েলটি উলিয়াব জিনিঞ্জার কেন্দি উলিয়াব উলিয়াইছে উলিয়াব এক্সপোর্ট হয় আমি সেইবিলাক জিন্জার অয়েলটা আমিও করবো আমার জিঞ্জার বহুত এই বস্তুখিনি মার্কেটিং সাইড এটা আপনি শুনে ভাল পাব ভোট জলকিয়া এক্সপোর্টও করে আছে মানে জানো অসমরে মানে পাউডারের যে করে ফেলায় যাট আছে বেলেগ ঠাইতো আছে এই মার্কেট তো আর আপনার এই ব্লেক পেপার যিটো তামোলৰ গছ এট আছে চাৰিওফালে হয় তাৰো আমি প্লেণ্টিং মেটেৰিয়েলবিলাক ভাল আমি উলিয়াই আছো দি আছো মানুহক গতিকে সেইটো কথা খুব ভাল চেক্টৰ হেৰিটো কথা ক'লে সেইটো আদা কোৱা নাই মই জয়ন্তীয়া হিলছত আপোনাৰ কথা কৈছোঁ কৰি আছো তাৰ পৰা আমি এটা ক্ল'ন বুলি কয় সেইটো লৈ ব্ৰিডিং কৰি মেঘালয়ত মই থাকোঁতে আমাৰ সেইটো কৰিছিলোঁ আই চি আৰ কমপ্লেক্সৰ ডিৰেক্টৰ থাকোঁতে ভেৰাইটি এটা ওলাই গ'ল সেই ভেৰাইটি এতিয়া আমি মেগা টাৰ্মাৰিক বুলি কওঁ সেইটো এতিয়া অসমৰ চাৰিওফালে আমি কাঁহীকুছিত আমাৰ ৰিচাৰ্ছ ষ্টেচন আছে এয়াৰপৰ্টৰ ওচৰত তাত আপুনি চিড প্ৰডাকশ্যন হৈ আছে আৰু আমাৰ বহুত চেণ্টাৰবিলাকত ইয়াৰ চিট প্ৰডাকশ্যন হৈ মানুহক দিব আৰু ফাৰ্মাৰেও লৈছে বহুতে গতিকে এই বস্তুটো হালধির কোৱালিটি আমার খুব এটা আংলং তেওঁলোকৰ যিটো আছে সেইটোও ভাল কোয়ালিটি তার সেইটোতকৈ কিন্তু এই যিটো কথা কলোঁ সেইটো আৰু বেছি ভাল আমি এই বস্তুটো পুশ কৰিব কাৰ্বি আংলং এৰিয়াটো ভাল হালধিৰ কারণে বেটাৰ ভেৰাইটিটো লগাই দিলে আৰু ভাল হব সেই বস্তুটো চাইছোঁ আমি ট্রাইবেল চাপ্লাইনৰ আণ্ডাৰত আমি প্ৰজেক্ট এটা ইমপ্লিমেন্ট কৰি আছোঁ কাৰ্বি আংলঙো লৈছোঁ তাত ধৰক তাত আমি গাহৰি দিছোঁ পল পলট্ৰি দিছোঁ এইবিলাক দিছোঁ লগত আৰু এই হালধিৰ বস্তুটোও দিম you